নিউজ বনালে পয়সা পাম মই নিন্দা স্টোর এনে ছাপা করবা লাগব সালা বাতর বেড়াখানো ভাঙছি আর পুখেও গেছি এই দীপঙ্কর নিউজ পোর্টাল লোকে মাতুল হেল্ল' কোনি কৈছা তুই ও মই নিখান্ত দে এই আমাৰ ইয়াতে এটা নিউজ বনাব লাগে তো এই ভি হেল্ল' ও নিখান্ত কলি মই যাইছো দে দে হ'ব দে ও প্ৰজ্ঞান ও আমি নিখান্ততে এটা নিউজ বনাবা যাব লাগে তুই বস্তুখিনি ভালদৰে লবি দে ঠিক আছে স্যার বস্তুখিনি ভালদৰে লম এতিয়া বলক যো এতিয়া মই চাইকেল খান লওঁ আৰু যো সংকা লংকা যাওঁ সংকা লংকা আহো তিনটি প্ৰজ্ঞান গজাং খুল হ'ব মই এখন নিন্দা মাৰি চাইকেলখনতে উঠা বহুত দূৰ যাব লাগিব ভালকে ধৰবা হ'ব দে উঠ মই মৰিলো আজি নতুন যাত্ৰাৰে আহিবলো দে প্ৰজ্ঞান নামে এই ৰ'দত ইমান ৰ'দ দিছে আই ৰ'দা মাৰিয়া গৰম তই আহি থাকবি মই আহিছো তুই আহিলি ইমান ৰ'দ দিছে মোৰ বহুত দুখৰ কথা এই বেৰাখান মই ইমান কষ্ট কৰি বনাইছিলো গৰম লাগছে বাবা হ'ব তুমি চিন্তা নকৰবা মাইক্ৰফোনটো উলিয়াই আমি নিউজটো বনাম আপোনালোকলৈ আমাৰ চেনেলত স্বাগতম কৰিছোঁ আমাৰ চেনেলটোৰ নাম হ'ল ইণ্টেলিজেণ্ট ভইচ অফ আছাম চেনেললৈ আপোনালোকক স্বাগতম কৰিলোঁ এয়া চাব পাৰে আপোনালোকৰ এই নিশান্ত বৰ্মনৰ বেৰাখনৰ অৱস্থা নাই ইয়াৰ ৰন্ধাৰ আপুনি কি ক'ব মই এই বেৰাখন বহুত কষ্ট কৰি বনাইছিলো এই বেৰাখনৰ লগত মোৰ বহুত স্মৃতি জড়িত হৈ আছে এতিয়া এই বেৰাখন মোক সুস্থ অৱস্থাত লাগে হ'ব মই এটা ৰাইজক অনুৰোধ কৰিব খুজিছোঁ যে ৰাইজে যেন এই বেৰাখনৰ সুস্থ হৈ উঠাত ৰাইজে যেন সহায় কৰে আমিও সহায় কৰিম যিমান পাৰোঁ এয়াই আছিল আজি আমাৰ ব্ৰেকিং নিউজ ৰ'ব মোৰ আৰু এটা নিউজ কৰিব আছিলে এই মোৰ এই গলি ঘৰটোৰ এই গলি ঘৰটো এই একে বেৰাখনৰ দৰে অৱস্থা আজি আমাৰ চেনেল ইণ্টেলিজেণ্ট ভইচ অফ আছাম চেনেললৈকে আপোনালোকক স্বাগতম কৰিলোঁ আপোনালোকে চাব পাৰে নিকান্ত গলিটোৰ অৱস্থাই নাই সেই গলিটোৰ অন্তৰ্গত আপুনি কি ক'ব মোৰ এই গলি ঘৰটো এই বেৰাখনৰ দৰে বনাইছিলো কিন্তু এতিয়া সেই গলি ঘৰটোৰ অৱস্থা নাই জহি ভহি যাবলৈ ধৰিছে মোক এতিয়া এই গলিটো সুস্থ অৱস্থাত লাগে আপোনালোকে চাব পাৰে পাহাৰ নোহোৱা অৱস্থাত ইয়াত ভূমিস্খলন হৈ এইটো জহি হৈ গৈছে মই ৰাইজক এটা অনুৰোধ কৰিম ইয়াৰ ঘৰটো গলি ঘৰটো সুস্থ কৰি দিয়াৰ কাৰণে গৰম লাগছে মই আহিছো ৰ'ব ঠাণ্ডা লৈ আহো ঠাণ্ডা কি হ'ব কি হ'ব কক কলা হ'ব যাওক ৰ'ব কক কলা নামব কি আনব কক কলা আনব ৰ'ব কক কলা আনব মানে কথাটো মোৰো মনটো দুখ লাগিল কিন্তু চিন্তা কৰবা নিদো কাৰণ এই বেৰাখন আমি ৰাইজৰ সৈতে এই গলিঘৰটো অৱস্থা সুস্থ কৰি দিম কাৰণ ইয়াত গলিঘৰটো গৰু ছাগল ভেড়া ছাগলী মুই